চক রাইজে সিদ্ধান্ত লওয়া লোক ইতিমধ্যে ইয়ারপা উৎখাত পাই সিদ্ধান্ত লৈছে তেলকে ভয়ত নিজৰ কেন্ডিডেট হলনি কৰিব লগা হৈছে কেন্ডিডেট হলনি কৰিব লগা দলটো নেতা সকলৰ মুখত এই কথা হোৱা নাথাকে সর্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ আগতে প্ৰতিনিধিত্ব কৰি গৈছে সর্বানন্দ সোণোৱাল ডাঙৰী আগতে অসমৰ মুখ্যমন্ত্রী আছে কিন্তু তার বিপরীতে ডিব্ৰুগড়ক তেওঁ কি দিয়ে বা অসমবাসী রাইজক কি দিয়ে তেওঁ অসমবাসী রাইজক আটাইতকৈ বেছি অন্যায় কৰিছে তাৰ জাপি দিছে পাঁচগৰাকীকৈ মানুহক হত্যা কৰিছে তেওঁ ছয় জনগোষ্ঠী জনজাতিকৰণ কৰিব পৰা নাই পাঁচগৰাকীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে বিবেচনা কৰিব পৰা নাই দুর্নীতিমুক্ত দিনত সিন্ডিকেট চলিলে দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতা নীতির কথা কৈছিল দিনত বিভিন্ন ধরনের পরীক্ষাবুর দুর্নীতি হল এস আই কেলেঙ্কারি হল পি এন আর ডি কেলেঙ্কারি হল জনসংযোগের কেলেঙ্কারি হল গতি দুর্নীতিযুক্ত নীতি আছিল এইটো দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতা নহয় দুর্নীতির বিরুদ্ধে পূর্ণ সমর্থন নীতি আছিল যিমানবোর কথা প্রতিশ্রুতি দিছিল কোনো এটা প্ৰতিশ্ৰুতিয়ে পালন কৰিব নোৱাৰে আমাৰ কৃষকসকলৰ আয় দুগুণ হ'ব হ'ল নেকি 98% জলসিঞ্চন নোহোৱা খেতিপথাৰ তেওঁলোকৰ দিনত জলসিঞ্চন কৰিব একো কৰিব নোৱাৰে গতিকে তেওঁ এগৰাকী ব্যৰ্থ এগৰাকী ব্যক্তি তেওঁ ডিব্ৰুগড় বাকী ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিব পৰা নাই ডিব্ৰুগড় লোকসভা সমষ্টিৰ কোনো ধৰণৰ সমস্যা সমাধান কৰিব পৰা নাই এতিয়া ডিব্ৰুগড় গৰাখহনীয়া ডিব্ৰুগড় চহৰখনলৈ প্ৰত্যাহ্বান নমাই আনিছে মাইজান ঘাট মোহনা ঘাট যি ভয়াবহ এটা পরিবেশ গড়াখহনীয়া মুখ্যমন্ত্রী বা কেন্দ্রীয় মন্ত্রী হয়ে থাকার পাছতো এই গড়াখহনীয়া বানপানী সমস্যাটা রাষ্ট্রীয় সমস্যা হিসেবে বিবেচনা করব পৰা নাই আনকি নামরূপ সার কারখানার চতুর্থ গোট মুখ্যমন্ত্রী মন্ত্রী হয়ে থাকার পিছতো এই সার কারখানা প্রতিষ্ঠা করব নোৱাৰিলে চতুর্থ গোট গতি কেবল মাত্র মানুষের পৰা মৰম ললে আৰু রাইজক একো নিদিলে চারি কোনো ধরনের রিপোর্ট কার্ড লৈ মানুষের ওচৰলৈ যাব নোৱাৰে যে মই এই কিতাব ডিব্ৰুগড়ৰ কাৰণে কৰিলোঁ মই ডিব্ৰুগড় মেডিকেল কলেজ সুপাৰ স্পেচিয়েলিটি কৰিলোঁ এইমছৰ পৰ্যায়ৰ সুপাৰ স্পেচিয়েলিটি কৰিলোঁ এই কথা কেতিয়াও ক'ব নোৱাৰে তেওঁ ডিগবৈ শোধনাগাৰটো হেৰিটেজ ৰিফাইনেৰী এটা কৰি ইয়াৰ উৎপাদন ক্ষমতা শোধন ক্ষমতা আৰু বৃদ্ধি কৰিলোঁ এই কথা তেওঁ কেতিয়াও ক'ব নোৱাৰে গতিকে তেওঁ কেৱলমাত্ৰ ব্যৰ্থতাৰ ইতিহাস লৈ আৰু অসমৰ জাতীয় জীৱনক আটাইতকৈ বেছি অন্যায় কৰা ব্যক্তিগৰাকী বিজেপি প্ৰাৰ্থী আৰু বিজেপিয়ে শাসকীয় দলে এটাই প্ৰচাৰ চলাইছে যে কংগ্ৰেছৰ বুকুচাত উঠি কথাটো আৰু তেওঁলোকে ক'বলৈ একো ইছ্যুৱে নাই আমাৰ প্ৰশ্ন হ'ল তেওঁলোকৰ প্ৰতিশ্ৰুতিবোৰ পালন কৰিলে নাই জাতি মাটি ভেটি ৰক্ষা হ'ল নাই মাটি বাংলাদেশক দিলে নাই তেওঁলোকে বাংলাদেশক মাটি দিলে মাটি ৰক্ষাৰ সপোন লৈ মানে সংকল্প লৈ তেওঁলোকে মাটি বাংলাদেশক দিলে এগৰাকীয়ে প্ৰাৰ্থী যিগৰাকীয়ে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পতাকা অসমৰ মাটিত বাংলাদেশৰ সীমান্তত উত্তোলন কৰিছে আৰু সেই উত্তোলন কৰা জেগাটুকুৰাতে সেই হাজাৰ হাজাৰ বিঘা মাটি বাংলাদেশক দিলে তাৰমানে দেশৰ যিখন ৰাষ্ট্ৰীয় পতাকা তাৰো সন্মান আৰু স্বাভিমান ৰাখিব নোৱাৰিলে ভেটি বাংলাদেশীক দিব কৈছে কাঁহ জাপি দি তেওঁলোকে বিদেশী লাখ লাখ বিদেশী ইয়াত ইতিমধ্যে নাগৰিকত্ব দিবলৈ তেওঁলোকে সিদ্ধান্ত লৈছে তেওঁলোকৰ হিচাপত 10 লাখ 10 লাখ হ'লেও তেওঁলোকে মানে পুৰুষ আৰু মহিলা দুটাৰ মাজত যদি ভাগ কৰি দিয়ে 5 লাখ পৰিয়াল 5 লাখ পৰিয়ালক আমাৰে মাটি তেওঁলোকে দিব খুজিছে তাৰমানে মাটি ভেটি এতিয়া তেওঁলোকে ৰাখিব পৰা নাই বেলেগক দিবলৈ ওলাইছে আমাৰ বহু মানুহ এতিয়া ভূমিহীন হৈ তেওঁলোকে আছে তাৰ লগে লগে তেওঁলোকে ছয় জনগোষ্ঠী জনজাতিকৰণ দিব নোৱাৰিলে তেওঁ মুখ্যমন্ত্ৰী আছিল কেন্দ্ৰীয় মন্ত্ৰী আছিল আজিও হৈ আছে তেওঁ বানগৰাখহনীয়া সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব নোৱাৰিলে তেওঁ নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট তেওঁ বনাব নোৱাৰিলে গতিকে তেওঁ ব্যৰ্থতাৰ ইতিহাস লৈ থকাৰ কাৰণে এটাই তেওঁলোকৰ ইছ্যু এটা হ'ল মোদীৰ প্ৰশস্তি যিগৰাকীয়ে অফুৰন্ত মিছা কথা ক'লে 16 মে'ৰ পিছত বিদেশী তালি টোপোলা বান্ধি যাব লাগিব অসমৰ দেশৰ 5খন ৰাজ্যৰ ভিতৰত অসমক তেওঁলোকে উন্নত কৰিব এই ধৰণৰ যিবোৰ কথা বতৰা সকলো ধৰণৰ প্ৰতিশ্ৰুতি তেওঁলোকে যে মিছাকৈ দিছে এই কথা স্পষ্ট আৰু যিটো তেওঁলোকে কৈ থাকে যে শ্বহীদক হত্যা কৰা তেওঁলোকৰ দলটোৱেতো শ্বহীদক হত্যা কৰিছে জনতা দল বিজেপিৰে এটা আগৰ দল আছে তেওঁ প্ৰথমগৰাকী শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ মৃত্যুৰ সময়তো কংগ্ৰেছ চৰকাৰ নাছিল তেওঁলোকৰে দল আছিল জনতা দল বিজেপিৰ চৰকাৰ আছিল আগৰ যি এতিয়া যি বিজেপি সেই আগৰ যিখন জনতা দল তাৰে আছিল চৰকাৰ কেইবাগৰাকীও শ্বহীদ তেওঁলোকৰ চৰকাৰ দিনত মৰিছে গতিকে তেওঁলোকৰ আগৰ চৰকাৰ এতিয়া নাম সলনি হৈছে কিন্তু আৰ এছ এছে জন্ম দিয়া দলে
জনসংঘ, জনতা দল, ভারতীয় জনতা পার্টি, গতিকে তেওঁলোকে এইবোৰ কথা মানুহৰ মাজত মিছা প্ৰচাৰ চলাইছে। আৰু কব খুজিছো যে আমি আদৰ্শ হলনি কৰা নাই। কংগ্ৰেছৰ লগত আজিও কওঁ যে আমি সহবস্থান কৰিছো, বিজেপিক হৰুৱাব লাগে, কিন্তু আদৰ্শ আমাৰ বাওঁপন্থী দলৰ লগতো বেলেগ, কংগ্ৰেছ দলৰ লগতো বেলেগ। আদৰ্শ নিমিলিলেও জাতিৰ স্বাৰ্থ, দেশৰ সংবিধান আৰু গণতন্ত্ৰৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে আমি আমি সংগ্ৰাম কৰিম, এইটো আমাৰ জাতীয় প্ৰতিশ্ৰুতি। আৰু সেইকাৰণে আমি আদৰ্শ পৰিহাৰ নকৰাকৈ আমি এই নিৰ্বাচনত জয়লাভ কৰিবৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধভাৱে যুঁজিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ।